আজি বক্তৃতার নির্বাচিত বিষয় হৈছে হয়েছে প্ৰেম হৈছে এখন শক্তিশালী রাষ্ট্র গঠনের মূল মন্ত্র জননী জনমভূমি স্বর্গাদপি গরিয়কি ভারতীয় সাহিত্যৰ ৰামায়ণৰ এখানে বিখ্যাত উক্তি লৈ মই আজি আরম্ভ কৰিছো মোৰ এই চমু বক্তব্যটি বুলি বলে কলেই মূর আহে এটি সৰু শিশু নিজৰ মাতৃ প্রতি থকা স্নেহ আর অপার মরম যাক কোৱা হয় মাতৃপ্রেম নিজৰ পিতৃৰ প্ৰতি থকা শ্ৰদ্ধা যাক কোৱা হয় পিতৃ প্ৰেম আমাৰ চাৰিওফালে থকা প্ৰকৃতিৰ সৌন্দৰ্যৰ প্ৰতি থকা আকৰ্ষণ যাক কোৱা হয় প্ৰকৃতি প্ৰেম ঠিক তেনেদৰেই নিজৰ দেশৰ উন্নতি আৰু বিকাশৰ বাবে মানুহে যেতিয়া নিজৰ সৰ্বস্ব ত্যাগ কৰাৰ মনোভাৱে মনোভাৱে গঢ়ি উঠে সেয়াই হৈছে স্বদেশ প্ৰেম বা স্বদেশ ভক্তি কিন্তু স্বদেশ প্ৰেমৰ কথা ক'বলৈ যাওঁতেই মোৰ মনত বিভিন্ন প্ৰশ্ন উত্থাপিত হয় কেৱল নিজৰ দেশৰ কিছুমান ৰাষ্ট্ৰীয় প্ৰতীকক সন্মান কৰাই স্বদেশ প্ৰেম নেকি কেৱল বছৰটোৰ কিছুমান বিশেষ দিশক দেশৰ বিশিষ্ট ব্যক্তিসকল আমাৰ বৰেণ্য বীৰসকলক স্মৰণ কৰাই স্বদেশ প্ৰেম নেকি দেশৰ ভৌতিক দিশ দেশৰ প্ৰাকৃতিক সম্পদ ইত্যাদি ইত্যাদিৰ ওপৰত থকা আমাৰ মহেই স্বদেশ প্ৰেম নেকি সেয়া কেতিয়াও স্বদেশ প্ৰেম হ'ব নোৱাৰে কাৰণ স্বদেশ প্ৰেম হৈছে আমাৰ মনৰ এক পবিত্ৰ মনোভাৱ যি মনোভাৱৰ দ্বাৰা এখন দেশৰ কনিষ্ঠৰ পৰা বয়োজ্যেষ্ঠ প্ৰতিজন ব্যক্তিয়ে দেশৰ উন্নতিৰ উদ্দেশ্য সাধনৰ কাৰণে নিজৰ সৰ্বস্ব ত্যাগ কৰিব পাৰে মাননীয় বিচাৰক মহোদয় এই স্বদেশ প্ৰেম আৰু এখন দেশ শক্তিশালী গঠন দুয়োটা বিষয় ইটো আনটোৰ পৰিপূৰক কিয়নো উদাহৰণস্বৰূপে এসময়ত যি দ্বিতীয় বিশ্বযুদ্ধৰ ফলত জাপানৰ দৰে এখন দেশ সম্পূৰ্ণৰূপে বিধ্বংসী হৈ পৰিছিল বৰ্তমান সি সেই দেশখন অৰ্থনৈতিক দিশৰ লগতে আন প্ৰযুক্তিবিদ্যাৰ দিশতো শক্তিশালী দেশ হিচাপে পৰিগণিত হৈছে ব্ৰিটিছৰ প্ৰায় দুশ বছৰ কাল ৰাজত্বৰ সময়ছোৱাত আমাৰ ভাৰতীয় মানুহৰ মনত যি জাতীয়তাবাদৰ উন্নষণ হৈছিল তাৰ ফলস্বৰূপে আজি আমি এই মুকলি আকাশৰ তলত মুক্ত মনে আমাৰ দেশৰ ঐতিহ্যময় গৌৰৱময় ইতিহাসৰ কথা ক'ব পাৰিছোঁ মই ক'ব খুজিম আহোমৰ সেই ছশ বছৰীয়া গৌৰৱময় ৰাজত্ব কালৰ কথা য'ত লাচিত বৰভুকনৰ দৰে এজন পৰাক্ৰমী বীৰে নিজৰ স্বদেশ প্ৰেমৰ মনোভাৱৰ বাবেই নৰিয়াগাৰে গৈও মোগলৰ লগত যুদ্ধ কৰি সফল হ'বলৈ সক্ষম হৈছিল এনে এখন দেশৰ নাগৰিক হিচাপে যদি আমি নিজৰ কৰ্ম কৰ্তব্য নিষ্ঠতাৰে পালন কৰো আমাৰ দেশৰ প্ৰতিজন নাগৰিকে প্ৰতিজন শিক্ষাগুৰুৱে যদি কেৱল বেতন বা দৰমহাৰ কথা চিন্তা নকৰি ভৱিষ্যত প্ৰজন্মৰ বাবে এক সু শিক্ষা প্ৰদান কৰে প্ৰতিজন ৰাজনৈতিক নেতাই যদি কেৱল প্ৰডাক ভক্ষোষণ নকৰি প্ৰদাক সেৱাৰ বাবে নিজৰ দায়িত্ব আৰু কৰ্তব্য পালন কৰে আমি যদি নিজৰ সংবিধানখনক এখন ধৰ্মগ্ৰন্থ হিচাপে স্বীকাৰ কৰি তাৰ সকলোবোৰ নীতি নিয়ম মানি চলো তেতিয়াহে এখন দেশ শক্তিশালী ৰূপত গঢ় তুলি উঠিব স্বদেশ প্ৰেম হৈছে এক নিৰন্তৰ প্ৰক্ৰিয়া স্বামী বিবেকানন্দই কৈছিল আমি যদি আমাৰ নিজৰ চৰিত্ৰ সাধন কৰিব পাৰো তেতিয়াহে এখন দেশৰ শক্তিশালী গঠনৰ যি পৰিকল্পনা সেই পৰিকল্পনাত আমি উপনীত হব পাৰিম সেইবাবে এখন দেশ শক্তিশালী ৰূপে তেতিয়াহে গঢ়ি উঠিব যেতিয়া চৰিত্ৰ সাধন কৰিম এখন দেশ শক্তিশালী ৰূপে তেতিয়াহে গঢ়ি উঠিব যেতিয়া সেই দেশৰ প্ৰতিগৰাকী নাৰীয়ে যৌন নিৰ্যাতনৰ দৰে অত্যাচাৰ আৰু বিভীকাৰ পৰা মুক্ত হৈ মুকলি মনে ৰাজপথত ঘূৰিব পাৰিব এখন দেশত নামঘৰ মছজিদ ইত্যাদি স্থাপনৰ ক্ষেত্ৰত হোৱা সমূহ বিদ্ৰোহৰ পৰা আমি আঁতৰত থাকি আমি নিবনুৱা সমস্যা সমাধান বা শিক্ষা ইত্যাদি বিষয়ক কেন্দ্ৰ কৰি আমি যেতিয়া ৰাজপথত ওলাই আহিবলৈ সক্ষম হ'ম তেতিয়াহে এখন দেশ শক্তিশালী ৰূপত গঢ়ি উঠিব ইয়াকে কৈ মই মোৰ চমু বৰ্তকেও সামৰণি মাৰিছোঁ ধন্যবাদ